নমস্কার, আপুনি চাইছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। বিশ্বজুৰি আতংকৰ সৃষ্টি কৰিছে এম্পক্সে, ভাৰততো ধৰা পৰিছে এম্পক্সৰ উপস্থিতি। বিদেশ ভ্ৰমণ কৰি অহা এজন ব্যক্তিৰ দেহত ধৰা পৰিছে এম্পক্স। তাৎক্ষণিকভাৱে জনসাধাৰণৰ পৰা আছুতীয়াকৈ ৰখা হৈছে আক্ৰান্ত লোকজনক। জৰুৰীভাৱে দিল্লীলৈ ৰাওনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। ৰাজ্যৰ বিয়াগুম প্ৰবঞ্চনা কাণ্ড সন্দৰ্ভত গৃহমন্ত্ৰী অমিত শ্বাহক অৱগত কৰিব মুখ্যমন্ত্ৰীয়ে। ৰাজ্যৰ সাম্প্ৰতিক পৰিস্থিতিক লৈও গৃহমন্ত্ৰীৰে আলোচনাত বহিব মুখ্যমন্ত্ৰী। ট্ৰেডিং প্ৰবঞ্চনা সন্দৰ্ভত ইতিমধ্যে ইডিলৈ পত্ৰ লিখিছে মুখ্যমন্ত্ৰী শৰ্মাই। অসম আৰক্ষীয়ে গুৱাহাটী, মেঘালয়ত বিচাৰি ফুৰা চুমি আৰু তাৰ্কিক বৰা নেপালত কৰি আছে আত্মগোপন। নেপালৰ পোখৰাত প্ৰায় এসপ্তাহ ধৰি লুকাই আছে ৰীল অভিনেত্ৰী। দালালৰ সহায়ত 7,000 টকা দি নেপালত প্ৰৱেশ কৰিছিল চুমি তাৰ্কিকে। গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক বিশাল ফুকনক। বৰ্তমান ডিব্ৰুগড়ৰ কাৰাগাৰত আছে বিশাল। আদালতৰ আবেদন জনাই এছ আই টিয়ে বিচাৰিব নিজৰ জিম্মাত। ইতিমধ্যে ডিব্ৰুগড়ৰ বিশাল ফুকনৰ গোচৰ হস্তান্তৰ কৰা হৈছে চি আই ডিলৈ। ইণ্ডোনেছিয়াৰ বালিয়ে চুমি আৰু বিশালৰ যুটীয়াভাৱে আছিল শেষৰটো বিদেশ ভ্ৰমণ। জুলাই মাহত ইণ্ডোনেছিয়ালৈ গৈছিল বিশাল আৰু চুমি। বিশাল চুমিৰ সৈতে ইণ্ডোনেছিয়ালৈ গৈছিল চুমিৰ মাতৃ। চুমিৰ এগৰাকী অতি ঘনিষ্ঠ বান্ধৱী আৰু বান্ধৱীগৰাকীৰ মাতৃ। ইণ্ডোনেছিয়াৰ বালিৰ এই ভ্ৰমণত চুমিৰ লগতে গৈছিল চুমিৰ শাহুৱেক অৰ্থাৎ তাৰ্কিকৰ মাতৃসহ কেইবাগৰাকীও মহিলা। ইউটিউবাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে গোচৰ, এতিয়াও গোচৰ ৰুজু কৰা নাই মহানগৰ আৰক্ষীয়ে। হাতীগাঁও থানাত ভাস্কৰ দত্তৰ বিৰুদ্ধে দাখিল হৈছিল এজাহাৰ। আশ্ৰাফুল নামৰ এজনে ভাস্কৰৰ বিৰুদ্ধে দিছিল গোচৰ। অনলাইন ট্ৰেডিং সন্দৰ্ভত প্ৰবঞ্চক স্বপ্ননীলে প্ৰকাশ কৰিছে বহু বিস্ফোৰক তথ্য। স্বপ্ননীলৰ দুটা বেংক একাউণ্টৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে, এটা পঞ্জাৱ নেশ্যনেল বেংক আৰু আনটো বিশাখাপট্টনম কোঅপাৰেটিভ বেংক। ইতিমধ্যে দুয়োটা একাউণ্টত থকা বেংক দুটালৈ পত্ৰ লিখিছে তদন্তকাৰী বিষয়াই। বেংকৰ অনুমতিৰ পিছতে একাউণ্ট দুটা পৰীক্ষা কৰিব তদন্তকাৰী বিষয়াই। আজিও সন্ধান নোলাল ডিবি ষ্টক ব্ৰকিঙৰ কেলেংকাৰীৰ নায়ক দীপাংকৰ বৰ্মনৰ। 20 আগষ্টৰ পৰা আজিলৈকে গুৱাহাটী আৰক্ষীয়ে বিচাৰি পোৱা নাই ডিবি ষ্টক ব্ৰকিঙৰ দীপাংকৰ বৰ্মনক। অনলাইন ট্ৰেডিঙৰ নামত শ শ লোকৰ পৰা 4,000 কোটি টকা আত্মসাত কৰিছে দীপাংকৰ বৰ্মনে। অত্যাধুনিক প্ৰযুক্তি থকাৰ পাছতো অসম আৰক্ষীয়ে দীপাংকৰৰ সংকুত্ৰ উলিয়াব নোৱাৰাক লৈও সন্দেহৰ উদ্ৰেক ঘটিছে। গুৱাহাটীৰ মাজমজিয়া দীপাংকৰৰ বাহন উদ্ধাৰৰ পাছতো ধৰা নপৰিল আজিলৈকে। ইফালে দীপাংকৰ বৰ্মনৰ ঘৰত আজিও আৰক্ষীৰ পহৰাৰ ব্যৱস্থা চলি আছে। এতিয়াও দীপাংকৰ বৰ্মনৰ ঘৰত দিনে নিশাই আৰক্ষীৰ পহৰা। তেজপুৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা। জে চি বিৰে এগৰাকী মহিলাক জীৱন্তে পোতাৰ চেষ্টা। 5 মাইলৰ চামধৰাত সংঘটিত হয় এই ঘটনা। মাটি বাৰী সংক্ৰান্তীয় সংঘাতৰ পৰিণতিতে তেজপুৰত সংঘটিত হয় এই ঘটনা। লাইলা খাতুন নামৰ মহিলাগৰাকীক জে চি বি লগাই মাটিত পোতাৰ চেষ্টা এটা চক্ৰৰ। জানিব পৰা মতে চাৰিদুৱাৰ ৰাজচক্ৰৰ গৰৈমাৰী মৌজাৰ অন্তৰ্গত 3 বিঘা একোঠা মাটিক লৈ বিবাদ চলি আছে। দেওবাৰে একাংশ লোকে জে চি বি লৈ উচ্ছেদ কৰাৰ চেষ্টা চলাই মাটিডোখৰত উচ্ছেদক বাধা দিয়াৰ মুহূৰ্ততে লাইলা খাতুন নামৰ মহিলাগৰাকীক জে চি বিৰে পোতাৰ চেষ্টা কৰাৰ চাঞ্চল্যকৰ ভিডিঅ' ভাইৰেল হৈছে। ভিঙৰ নাবালিকা ধৰ্ষণকাণ্ডৰ অপৰাধীক ৰক্ষণাবেক্ষণ দিছিল অভিযুক্ত ফৰিদুলৰ ভিনীহিয়েকে। 3 নৰপিশাচে এখন পালছাৰ মটৰচাইকেলেৰে আহি ধৰ্ষণ কৰিছিল নাবালিকাক। পালছাৰ মটৰচাইকেলখনত উঠি আহিছিল 3 ধৰ্ষণকাৰী ফৰিদুল, তফাজ্জুল আৰু গোলাপুদ্দিন। ধৰ্ষণ কৰাৰ পাছতে মটৰচাইকেলখন লৈ মৈৰাবাৰীৰ সগুণবাহীত থকা ভিনীহিয়েক আতাবুৰ ৰহমানৰ ঘৰত আত্মগোপন কৰিছিল। মটৰচাইকেলখনো ভিনীহিয়েক আতাবুৰ ৰহমানৰ ঘৰতে লুকুৱাই ৰাখিছিল ধৰ্ষণকাৰী ফৰিদুল ইছলামে। আৰক্ষীৰ জেৰাত এই কথা স্বীকাৰ কৰিছে ধৰ্ষণকাৰী ফৰিদুল ইছলাম আৰু গোলাপুদ্দিনে। ধৰ্ষণকাৰী খুলখালীয়েক ফৰিদুলক আৰক্ষীৰ হাতত চমজাই দিয়াৰ পৰিৱৰ্তে লুকুৱাই ৰাখিছিল ভিনীহিয়েক আতাবুৰ ৰহমানে। আনকি আৰক্ষীৰ চকুত ধূলি দিবলৈ ফৰিদুলৰ মটৰচাইকেলখন সৰু সৰু অংশ কৰি কাৱাৰীত বিক্ৰীও কৰি দিছিল। অপৰাধীক ৰক্ষণাবেক্ষণ দিয়া মৈৰাবাৰীৰ সগুণবাহীৰ আতাবুৰ ৰহমান বৰ্তমান পলাতক। আৰক্ষীয়ে বিচাৰিও আতাবুৰৰ কোনো সুংসূত্ৰ উলিয়াব পৰা নাই। ইফালে 2 ধৰ্ষণকাৰী স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষী অভিযান চলাই আতাবুৰ ৰহমানৰ বাসগৃহৰ পৰা পালছাৰ মটৰচাইকেলখনৰ অৱশিষ্ট অংশ আৰু নম্বৰ প্লেট উদ্ধাৰ কৰিছে। গুৱাহাটীত বোমা বিস্ফোৰণৰ অভিযোগত মানৱ কলিতাক গ্ৰেপ্তাৰ। আলফা স্বাধীনৰ হৈ বোমা সংস্থাপন কৰিছিল মানৱে। গুৱাহাটীলৈ অনা হ'ল তিতাবৰত গ্ৰেপ্তাৰ হোৱা মানৱ কলিতাক। 15 আগষ্টত ৰাজ্যৰ বিভিন্ন স্থানত বোমা সংস্থাপন কৰিছিল। গুৱাহাটীৰ কেইবাটাও স্থানত IED সংস্থাপনৰ দায়িত্বত আছিল মানৱ। এছ আই টিয়ে নিজৰ জিম্মাত ল'ব মানৱ কলিতাক। মানৱ কলিতাক পৃথকে পৃথকে জেৰা। মহানগৰ আৰক্ষীৰ মানৱ কলিতাৰ ঘৰ হোজাই কাকিত। 2 বছৰ পূৰ্বে পেঙেৰি থানাই গ্ৰেপ্তাৰ কৰিছিল মানৱক। মৰিয়নিত ধন দাবী জড়িত আছিল মানৱ কলিতা। ডিব্ৰুগড়ৰ প্ৰবঞ্চক বিশাল সন্দৰ্ভত সমগ্ৰ ৰাজ্যত খলকনি তুলি থকাৰ সময়তে ওদালগুৰিতো ওলাইছে বিশাল দাগা নামৰ অন্য এটা প্ৰবঞ্চক।
এই বিশাল দাগাই টংলা চহৰৰ বিভিন্ন প্ৰান্তৰ সুপাৰী ব্যৱসায়ীৰ পৰা প্ৰায় 10 কোটি টকা লৈ ঘৰ বাৰী এৰি পলায়ন কৰিছে পৰুবৰ সুপাৰী ব্যৱসায়ীসকলৰ পৰা বিভিন্ন লেনদেনৰ জৰিয়তে বিশাল দাগাই 2-3 মাহৰ মূৰত টকা দিন বুলি সুপাৰীসমূহ বাকীত লৈছিল আৰু এইদৰে ব্যৱসায় চলাই থকাৰ মাজতে প্ৰতি বছৰে সুপাৰী বাকীত লৈছিল প্ৰবঞ্চক বিশাল দাগাই 2023 চনৰ জুলাই মাহতো একেদৰে প্ৰায় 10 কোটি টকাৰ সুপাৰী বাকীত লৈছিল বিশালে তাৰ পাছতে 2024 চনৰ ফেব্ৰুৱাৰী মাহত হঠাৎ বিশাল দাগাই টংলা এৰি পলায়ন কৰে ঘটনা সন্দৰ্ভত ব্যৱসায়ীসকলে টংলা থানাত এজাহাৰ দাখিল কৰে যদিও বিগত 7 মাহে বিশালক কৰায়ত্ত কৰিব নোৱাৰিলে আৰক্ষীয়ে সম্প্ৰতি ট্ৰেডিং কেলেংকাৰীয়ে ৰাজ্য তুলপাৰ লগাই থকাৰ সময়তে এইবাৰ বাক্সাত পোহৰলৈ আহিছে আন এক ট্ৰেডিং কেলেংকাৰী ট্ৰেডিঙৰ জৰিয়তে মাইনা ব্ৰহ্ম নামৰ এগৰাকী মহিলাই প্ৰায় 100 কোটি টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে জিলাখনৰ মুছলপুৰ অঞ্চলৰ বহু ব্যক্তিৰ পৰা ধন লৈ কম দিনৰ ভিতৰত অধিক ধন দিয়াৰ প্ৰলোভন দি মাইনা ব্ৰহ্ম নামৰ মহিলাগৰাকীয়ে সংগ্ৰহ কৰিছিল লাখে লাখে টকা মুছলপুৰৰ পশ্চিম বাংলামাৰীৰ মহিলাৰে স্বামী সমীন স্বৰ্গীয়াৰীৰ সৈতে মিলি বিভিন্ন প্ৰলোভন দি সংগ্ৰহ কৰিছিল ধন অতি কম দিনৰ ভিতৰতে ঘৰ মাটি গাড়ীৰ মালিক হ'ল এইগৰাকী মহিলাই ট্ৰেডিং কেলেংকাৰীৰ বিৰুদ্ধে আৰক্ষীয়ে সক্ৰিয় হোৱাৰ সময়তে মাইনা ব্ৰহ্মই সম্প্ৰতি আত্মগোপন কৰিছে জানিব পৰা মতে বিভিন্ন পৰ্যায়ৰ প্ৰায় 8,000 লোকৰ পৰা ধন সংগ্ৰহ কৰিছিল মাইনা ব্ৰহ্মই বিগত 6-7 বছৰ ধৰি মহিলাগৰাকীয়ে ট্ৰেডিঙৰ নামত সংগ্ৰহ কৰিছিল প্ৰায় 100 কোটি টকা দেওবাৰে কেইগৰাকীমান ভুক্তভোগীয়ে মাইনা ব্ৰহ্মৰ বিৰুদ্ধে মুছলপুৰ আৰক্ষী থানাত দাখিল কৰে এজাহাৰ এজাহাৰৰ ভিত্তিত এতিয়া মহিলাগৰাকীক বিচাৰি আৰক্ষীৰ অভিযান পন্তলীত কোবাই কোবাই হত্যা এজন 75 বছৰীয়া বয়োজ্যেষ্ঠ লোকক দুটা ফৈদৰ মাজত হোৱা ভূমিকেন্দ্ৰিক সংঘাতৰ ভয়ংকৰ পৰিণতি দক্ষিণ কামৰূপৰ সন্তলীৰ পথালী পথাৰত এই নৃশংস হত্যাকাণ্ড মৃত ব্যক্তিজনৰ নাম আৰ্দেশ আলী দুই ফৈদৰ সংঘাতত গুৰুতৰভাৱে আহত আন 7 অতি সংকটজনক অৱস্থাত 5 গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি ঘটনাস্থলীত উপস্থিত হৈ সন্তলী আৰক্ষী আৰম্ভ কৰিছে তদন্ত ডিঙৰ আউনীআটী সত্ৰত স্প্ৰে গেঙৰ আতংক ধিং আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই ডিঙত পুনৰ স্প্ৰে গেঙে চলাইছে লুটপাট দেওবাৰী নিশা দুজনীয়ে এটা পৰিয়ালক স্প্ৰে কৰি লুটি নিলে আ অলংকাৰ নগদ ধন ঢেকিয়াজুলিত শিক্ষকৰ জঘন্য কাণ্ড লম্পট শিক্ষক শ্ৰীমন্ত বৰুৱাৰ বিৰুদ্ধে কিশোৰীক ধৰ্ষণৰ গুৰুতৰ অভিযোগ 6 বছৰ বয়সতে তুলি লোৱা কিশোৰীক ধৰ্ষণ কৰি লম্পট শিক্ষকজনে কিশোৰীগৰাকীক অন্তঃসত্ত্বা কৰাৰ অভিযোগ ইতিমধ্যে ভুক্তভোগী কিশোৰীগৰাকীয়ে ৰাক্ষস মাৰি আৰক্ষীৰ চকীত ঘটনা সন্দৰ্ভত দাখিল কৰিছে এজাহাৰ সম্প্ৰতি পলাতক হৈ আছে ঢেকিয়াজুলিৰ ৰৌমাৰী প্ৰাথমিক বিদ্যালয়ৰ সহশিক্ষক শ্ৰীমন্ত বৰুৱা তেজপুৰৰ দোলাবাৰীত 60 বছৰীয়া বৃদ্ধৰ কামনাৰ বলিত 13 বছৰীয়া কিশোৰী ভুক্তভোগী কিশোৰীগৰাকীৰ পিতৃয়ে নিশা তেজপুৰ সদৰ থানাত দাখিল কৰে এজাহাৰ শোণিতপুৰৰ মিছামাৰীত শিশু ধৰ্ষণৰ ঘটনা মিছামাৰীৰ বাঁহবেৰাৰ ওৰাং বস্তিৰ এটি কণমানি শিশুক চকলেট দিয়াৰ প্ৰলোভনেৰে ধৰ্ষণ কৰিলে আজিজুল ইছলাম নামৰ লম্পটোৱে ইতিমধ্যে শিশুটিৰ পৰিয়ালে দিয়া অভিযোগৰ ভিত্তিত মিছামাৰী আৰক্ষীয়ে আজিজুলক গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰাই জেল হাজতলৈ প্ৰেৰণ কৰে মিছামাৰীৰ গৰুবন্ধাৰ এগৰাকী যুৱতীকো বিয়াৰ প্ৰলোভনেৰে ধৰ্ষণ কৰিলে চহৰ আলী নামৰ এজন যুৱকে ধৰ্ষণকাৰী চহৰ আলীৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ গোলাঘাটত ডকাইতি কাণ্ড দেওবাৰী নিশা খোজ কাঢ়ি গৈ থকাৰ সময়ত কাৰ্বি আংলঙৰ কৃষ্ণা গড় নামৰ এজন যুৱকক আক্ৰমণ কৰি এটা ডকাইতৰ দলে হঠাৎ এখন বাহনত অহা দুৰ্বৃত্তই গাড়ীত উঠাই যুৱকজনক আক্ৰমণ কৰাৰ লগতে চলালে লুটপাট ডিগবৈত কিশোৰীৰ অশ্লীল ভিডিঅ' ভাইৰেল কৰি গ্ৰেপ্তাৰ গাঁওবুঢ়াৰ পুত্ৰ ডিগবৈৰ টিংৰাইৰ 1 নম্বৰ টকৌৱনি গাঁৱত এই ঘটনা 1 নম্বৰ টকৌৱনি গাঁৱৰ গাঁওবুঢ়াৰ পুত্ৰ ৰাহুল তাঁতীক গ্ৰেপ্তাৰ ভুক্তভোগী কিশোৰীৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ লম্পট তাঁতী আই আই টি গুৱাহাটীত বিগত এটা মাহত দ্বিতীয়টো আত্মহত্যাৰ ঘটনা শিক্ষা প্ৰতিষ্ঠানখনৰ ব্ৰহ্মপুত্ৰ হোষ্টেলত এজন ছাত্ৰই কৰিলে আত্মহত্যা বি টেক কম্পিউটাৰ ছায়েন্সৰ ছাত্ৰ উত্তৰ প্ৰদেশৰ বিমলেশ কুমাৰ নামৰ ছাত্ৰজনে বাছি ল'লে চৰম পথা জোনাই বিদ্যালয়ত উপাধ্যক্ষৰ হাততে যৌন নিৰ্যাতনৰ বলি ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী জোনাইৰ জুবলি মডেল হাইস্কুল নামৰ ব্যক্তিগত বিদ্যালয়ত জঘন্য ঘটনা ঘটনাৰ পাছৰে পৰা পলাতক অভিযুক্ত উপাধ্যক্ষৰ স্বামী ভানলাল ভুৰুয়া পাৰ্টে মৰিগাঁৱৰ মৈৰাবাৰীত গ্ৰেপ্তাৰ মুন্না ভাই এম বি বি এছ ভুৱা ধৃত চিকিৎসকজনৰ নাম চিৰাজুল ইছলাম ওৰফে বাবুল দীৰ্ঘদিন ধৰি এ এম ই এছ ডায়েগনষ্টিক এণ্ড পলিক্লিনিক নামৰ লেবৰেটৰীটোত ভুৱা চিকিৎসকজনে চলাই আহিছিল চিকিৎসা কুকি উগ্ৰপন্থীৰ সংহাৰ আৰু মণিপুৰৰ শেহতীয়া পৰিস্থিতিক লৈ নিশা ৰাজপথলৈ ওলাই আহিল শ শ মহিলা প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীৰ কন্দুৱা গেছ নিক্ষেপ আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত লগা খণ্ডযুদ্ধত কেইবাগৰাকী প্ৰতিবাদকাৰী আহত
অখান্ত মণিপুৰৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেইবাটাও নিৰাপত্তা বাহিনীৰ লগতে ৰেপিড একচন ফৰ্চ অনা হয়। আনহাতে জিৰিবামকে ধৰি মণিপুৰৰ কেইবা ঠাইতো কুকি উগ্ৰপন্থীৰ ধাৰাবাহিক আক্ৰমণ চলি থকাৰ উত্তেজনাই বিৰাজ কৰিছে। মণিপুৰত শেহতীয়াকৈ সংঘটিত হোৱা উগ্ৰপন্থী ড্ৰোন আক্ৰমণৰ ঘটনাক লৈ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ ওলাই আহিছিল মহিলাসকল। কেৱল ড্ৰোনেই নহয়, কুকি উগ্ৰপন্থীয়ে নিজেই নিৰ্মাণ কৰা সৰু সৰু ৰকেটেৰেও আক্ৰমণ চলাইছিল কেইবাটাও স্থানত। মণিপুৰৰ সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দুদিনলৈ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা। ৰাজ্যখনত চৰকাৰে 9 ছেপ্টেম্বৰ আৰু 10 ছেপ্টেম্বৰত শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰে। মণিপুৰৰ ইউনিফাইড কমাণ্ড অথৰিটিৰ বিৰুদ্ধে ইম্ফলত ছাত্ৰ ছাত্ৰীৰ উদ্দাল প্ৰতিবাদ। শ শ ছাত্ৰ ছাত্ৰীয়ে ইম্ফলৰ ৰাজভৱনৰ সন্মুখত সাব্যস্ত কৰে প্ৰতিবাদ। বিদ্যালয়ত প্ৰতিবাদ, মহাবিদ্যালয়ৰ কেইবা শতাধিক ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণ। দৰঙত স্বাস্থ্য বিভাগৰ ভয়ংকৰ কাণ্ড। স্বাস্থ্যকৰ্মীয়ে যোগান ধৰা ম্যাদ উকলা ঔষধ সেৱন কৰি 7 মাহত গৰ্ভপাত হ'ল এগৰাকী প্ৰসূতিৰ। দৰঙৰ হাজৰিকাপাৰা স্থানীয় চৰকাৰী স্বাস্থ্যকেন্দ্ৰৰ পৰা প্ৰসূতিগৰাকীক দিয়া হৈছিল এই ঔষধ। জুলাই মাহতে ম্যাদ উকলা এই ঔষধ সেৱন কৰাৰ ফলত প্ৰসূতিগৰাকীৰ তীব্ৰ পেটৰ বিষত আক্ৰান্ত হয়। পাছত চিকিৎসকে পৰীক্ষাৰ অন্তত গৰ্ভস্থ সন্তানটি মৃত ঘোষণা কৰে। এই ঘটনাক লৈ বিভাগীয় তদন্তৰ দাবী জনাইছে ভুক্তভোগীয়ে। দ্রুত সংবাদ অব্যাহত রাখিম, সময় হয়েছে এটা বিরতি। আরে ভাই, এনে নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরুকালের প্রায় ব্যবসায় করে আছো, সর্বোত্তম টিএমটি। এটু মাই থান স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাই থান স্টিল। ঠিক, আপুনি চাই আছে দ্রুত সংবাদ। সোনাপুৰৰ কচুতলীত প্ৰশাসনৰ পুনৰ উচ্ছেদ অভিযান। দণ্ডাধীশ আৰু আৰক্ষী নিৰাপত্তাৰ সহযোগত বৃহৎ দলে চলাই উচ্ছেদ। সোমবাৰে পুৱাৰে পৰা আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ সমৰসজ্জাৰে এফালৰ পৰা ভাঙি গ'ল ঘৰ দোকান। হাইলাকান্দিত বিদ্যুৎস্পৃষ্ট হৈ 4 বছৰীয়া শিশুৰ মৃত্যু। বিদ্যুৎ পৰিবাহী চিগা তাঁৰত লাগি এই মৰ্মান্তিক দুৰ্ঘটনা সংঘটিত হয়। মৃত কণমানিটোৰ নাম তানিশা আৰ্মিন মজুমদাৰ। অসম মিজোৰাম সীমান্তৱৰ্তী ঝালনাচেৰা গাঁৱত এই ঘটনা। আছু নেতা শংকৰজ্যোতি বৰুৱাই সংবাদমেল পাতি স্বীকাৰ কৰিলে তেওঁৰ বিৰুদ্ধে উঠা অভিযোগ। এগৰাকী যুৱতীয়ে আছু নেতাগৰাকীৰ বিৰুদ্ধে আনিছিল প্ৰেম প্ৰতাৰণাৰ অভিযোগ, কিন্তু কোনোধৰণৰ প্ৰতাৰণা অথবা ভাবুকি দিয়া নাছিল বুলি সজোৰে দাবী কৰে আছু নেতাগৰাকীয়ে। চানমাৰী নৱনিৰ্মিত উড়ন সেতু পৰ্যবেক্ষণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেওবাৰে নিশা। মুখ্যমন্ত্ৰীয়ে বুজ ল'লে উড়ন সেতুৰ নিৰ্মাণ কাৰ্য। গুৱাহাটী শোধানাগাৰৰ চৌহদত শোধানাগাৰৰ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ। শোধানাগাৰৰ কাৰিকৰী বিভাগৰ এগৰাকী বিষয়াই শ্ৰমিকক দুৰ্ব্যৱহাৰ কৰাক লৈ সাব্যস্ত প্ৰতিবাদ। 9 ছেপ্টেম্বৰৰ পৰা সমগ্ৰ দেশত আৰম্ভ হোৱা বিজেপিৰ সদস্য ভৰ্তি অভিযানত অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে অসম বিজেপিয়ে। 6 বছৰৰ পিছত হোৱা এই সদস্য ভৰ্তি অভিযানত অসমে গুজৰাট মধ্যপ্ৰদেশৰ সৈতে শীৰ্ষ 5 ৰাজ্যৰ ভিতৰত স্থান লাভ কৰে। মহানগৰীৰ বশিষ্ঠস্থিত একমাত্ৰ চৰকাৰী চাৰু কাৰু কলা মহাবিদ্যালয়ত তীব্ৰ প্ৰতিবাদ। মহাবিদ্যালয়খনৰ একাংশ শিক্ষাৰ্থীয়ে কেইবাটাও দাবীৰে সাব্যস্ত কৰে প্ৰতিবাদ। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনত থকা মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে বাৰম্বাৰ আবেদন কৰাৰ পাছতো কোনোধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰে ছাত্ৰ ছাত্ৰীয়ে। সোমবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ শিক্ষা গ্ৰহণ নকৰাৰ সিদ্ধান্ত প্ৰতিবাদকাৰী শিক্ষাৰ্থীৰ। ৰঙাপুৰাৰ নাহৰণি চাহ বাগিচাৰ হাতীবাৰী শাখা কাৰ্যালয় ঘেৰাও কৰি অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ প্ৰতিবাদ। চাহ শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ। শিৱসাগৰত APDCLৰ কাৰ্যালয় ঘেৰাও কৰি ৰাইজৰ দলৰ উত্তাল প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ ব্যৱস্থা বন্ধ কৰাৰ দাবীত ৰাইজৰ দলে সাব্যস্ত কৰে প্ৰতিবাদ। মেৰাপানীটো স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত উত্তাল প্ৰতিবাদ। সোমবাৰে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত মেৰাপানী কৃষক মুক্তি সংগ্ৰাম কমিটিৰ লগতে কেইবাটাও দল সংগঠনৰ প্ৰতিবাদ। ৰহাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজপথত কেইবা শতাধিক ৰাইজৰ প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ সম্পৰ্কত চৰকাৰ আৰু শক্তি বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ উদ্যোগত সচলৰ প্ৰতিবাদস্থলীত অৱস্থান ধৰ্মঘট। ধৰ্মীয় সংখ্যালঘুসকলক সন্দেহযুক্ত বিদেশীৰ নামত অত্যাচাৰ বন্ধ কৰক, ডি ভোটাৰৰ সমস্যা সমাধান কৰা আদিকে ধৰি কেইবাটাও সমস্যা সমাধানৰ দাবীত প্ৰতিবাদকাৰীৰ এই অৱস্থান ধৰ্মঘট। তিনিচুকীয়াৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত থকা লাইকা দুধিয়াৰ বাসিন্দাক সংস্থাপন দিয়াক লৈ পাহাৰপুৰৰ 300+ লোকৰ প্ৰতিবাদ। মাৰ্ঘেৰিটা মহকুমাৰ তিৰাপ মৌজাৰ পাহাৰপুৰত পূৰ্ণ সংস্থাপন দিয়াক লৈ অসম চৰকাৰৰ এই সিদ্ধান্তৰ বিৰুদ্ধে সাব্যস্ত প্ৰতিবাদ।
ৰাণীত শতাধিক মহিলাই সাব্যস্ত করলে উত্তাল প্রতিবাদ। 1956 চনতে স্থাপন করা ঐতিহাসিক ৰাণী ব্লক ভঙ্গ করাক লৈ স্থানীয় মহিলার উত্তাল প্রতিবাদ। অবশেষত সুকলমে বোকাখাটৰ ৰজাবাৰীত উপস্থিত হল। শ্বিলঙত আবদ্ধ হৈ থকা যাত্রীবাহী বাস 6 ছেপ্টেম্বৰত বোকাখাটৰ পৰা চেৰাপুঞ্জীলৈ গৈছিল যাত্রীবাহী বাসখন। স্মার্ট মিটারে এক প্রকারে জলাকোলা খুয়াইছে ক্ষুদ্র ব্যবসায়ীর পৰা ধৰি দিন হাজিরা করা সাধারণ লোকক, যার বাবে স্মার্ট মিটারক লৈ কলিয়াবৰত ফুটপাথৰ ক্ষুদ্র ব্যবসায়ীসকলে তীব্র প্রতিক্রিয়া প্রকাশ করে। দক্ষিণ শালমারা মানকাছৰ জিলাত আটা যোগানত বৃহৎ কেলেঙ্কারি। জিলাখনত প্রায় 5 বছৰৰ পৰা ঠিকাদার নেকিবুর জামান খানে গ্রাহকক আটা নিদিয়ার অভিযোগ। যোগান মন্ত্রীয়ে বিধানসভাত আটা প্রতিখন জিলাত বিতরণ করা হয় বলে কোৱাৰ পিছতে নিউজ 18ৰ তদন্তত ওলাইছে বৃহৎ আটা কেলেঙ্কারির তথ্য। শুৱালকুছিৰ ৰাজহুৱা প্ৰেক্ষাগৃহত ভাৰতীয় জনতা যুৱ মৰ্চা উত্তৰ কামৰূপৰ উদ্যোগত আৰু শুৱালকুছি মণ্ডলৰ সহযোগত দলীয় যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। উত্তৰ গুৱাহাটীৰ সমীপৰ কুৰুৱাত বনৰীয়া মহৰ সন্ত্ৰাস। জাক জাক বনৰীয়া মহে পথাৰত ধান খাই তহিলং কৰিছে। বনৰীয়া মহৰ আতংকত খেতিপথাৰলৈ যাব পৰা নাই কৃষক। কলিয়াবৰত অব্যাহত ঢেকীয়াপতীয়া ত্ৰাস। পুনৰ কামাখ্যা গাঁৱত গৰু চিকাৰ বাঘৰ ঘৰৰ পাছফালৰ পৰাই বাঘে চোঁচৰাই নিলে এটা গৰু। প্ৰতিবাদমুখৰ গুৱাহাটী IIT চৌহদ শিক্ষানুষ্ঠানখনত এটা মাহৰ ভিতৰতে দুগৰাকী শিক্ষাৰ্থীৰ অস্বাভাৱিক মৃত্যুত ক্ষোভিত হৈ পৰিল শিক্ষাৰ্থীসকল। ঘটনাৰ তদন্তৰ প্ৰতিবেদন প্ৰকাশ নোপোৱাটোত ক্ষোভ প্ৰকাশ কৰে প্ৰতিবাদকাৰীসকলে। IIT সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষাৰ্থীসকলে। প্ৰথমবাৰলৈ IIT গুৱাহাটী কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত শিক্ষাৰ্থীৰ। উল্লেখযোগ্য যে সোমবাৰেও এজন ছাত্ৰৰ অস্বাভাৱিক মৃত্যুৰ ঘটনাই জোকাৰি গৈছে গুৱাহাটী IIT-ক। হাজোৰ দুকনীয়া গ্ৰেজিং ৰিজাৰ্ভত সন্দেহজনক নাগৰিকৰ বসতি উচ্ছেদৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ। ৰিজাৰ্ভ সংৰক্ষণ কমিটিৰ গ্ৰেজিং ৰিজাৰ্ভখনত সন্দেহজনক লোকৰ আগ্ৰাসনত এতিয়া ত্ৰস্তমান থলুৱা গোপালক আৰু মহ পালকসকল। প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী বিষ্ণুৰাম মেধিয়ে দুকনীয়া গ্ৰেজিং ৰিজাৰ্ভৰ প্ৰায় 22,000 ভূমি গোপালকৰ বাবে সংৰক্ষণ কৰিছিল, কিন্তু সন্দেহজনক নাগৰিকৰ আগ্ৰাসনত সংকুচিত 2 নম্বৰ দুকনীয়া গ্ৰেজিং ৰিজাৰ্ভৰ কেইবা হাজাৰ ভূমি। গণেশগুৰিত ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ। সোমবাৰে পুৱাৰ ভাগতে বিস্ফোৰণ হয় মহানগৰৰ গণেশগুৰিৰ এই ট্ৰান্সফৰ্মাৰটো। সৌভাগ্যক্ৰমে এই ঘটনাত কোনো অঘটন নহল। নুমলীগড়ৰ মৰঙী চাহ বাগিচাত সমূহীয়া বিবাহ সম্পন্ন। বিকাশ উৎকল তাঁতী সমাজ আৰু মৰঙী চাহ বাগিচা উন্নয়ন কমিটিৰ সহযোগত মৰঙী চাহ বাগিচাৰ 20 জোৰাকৈ দৰা কইনাৰ সমূহীয়া বিবাহ সম্পন্ন। মাছৰ ওজন বৃদ্ধিৰ বাবে অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে পুখুৰীত ৰাসায়নিক পদাৰ্থ ব্যৱহাৰৰ অভিযোগ। মীনপালকে ইউৰিয়া, ছুপাৰ ফচফেট আদি সাৰ বেছিকৈ ব্যৱহাৰ কৰিছে পিছে। এই ক্ষেত্ৰত ব্যতিক্ৰম মীনপালক শৰাফুদ্দিন। জৈৱিক পদ্ধতিৰে কম সময়ত অধিক উপাৰ্জন কৰাৰ আদৰ্শ দেখুৱাইছে। বটদ্ৰৱা সমষ্টিৰ অন্তৰ্গত মাহগুৰি খেলপথাৰত আয়োজন কৰা হয় তিৱা স্বায়ত্ত পৰিষদত অন্তৰ্ভুক্ত হোৱা 14খন গাঁৱৰ সমাৱেশ আৰু তিৱা নেতৃবৰ্গৰ আদৰণি অনুষ্ঠান। অক্টোবৰ মাহৰ পৰা ৰূপচি বিমানবন্দৰৰ পৰা উৰা মাৰিব বিমান। কেন্দ্ৰীয় মন্ত্ৰী মুৰলীধৰ মহলে জনাইছে এই কথা। কোকৰাঝাৰৰ সাংসদ জয়ন্ত বসুমতাৰীয়ে সংসদৰ শূন্যকালীন অধিৱেশনত উত্থাপন কৰিছিল ৰূপচি বিমানবন্দৰৰ প্ৰসংগ। 35 বৰ্ষত ভৰি দিলে আৰণ্যক সংস্থাই। আৰণ্যক নামৰ বেচৰকাৰী সংস্থাটোৱে পৰিৱেশ তথা বন্যপ্ৰাণী সংৰক্ষণৰ কাম কৰি আহিছে। সোমবাৰে বেলতলাত থকা হোটেল ভৱেন্দ্ৰ আলয়ত প্ৰকৃতি সংৰক্ষণৰ বাবে কাম কৰি অহা বেচৰকাৰী সংস্থাটোৱে 35 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী পালন কৰে। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ অধ্যাপক তথা অসম সন্তত বীৰিঞ্চি কুমাৰ শৰ্মালৈ ৰাষ্ট্ৰীয় শিক্ষক বঁটা প্ৰদান। মহানগৰীৰ বৰিপাৰাস্থিত হিতেশ্বৰ শইকীয়া প্ৰেক্ষাগৃহত গ্লেম এণ্ড গডনেছ 2024 শীৰ্ষক অনুষ্ঠান। AM ক্ৰিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত এই অনুষ্ঠানত ৰাজ্যিক ভিত্তিত নৃত্য চিত্ৰাংকন ফেশ্বন শ্ব'ৰ আয়োজন কৰা হয়। ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকিল ধিং মহাবিদ্যালয় মুম্বাইৰ মালদাস্থিত নাগিদাস খান্দুৱালা মহাবিদ্যালয়ত অনুষ্ঠিত ভৱিষ্যৎ ভাৰত শীৰ্ষক এক প্ৰতিযোগিতাত এটা বিশেষ শাখাত ধিং মহাবিদ্যালয়ে দ্বিতীয় স্থান লাভ কৰে। অসম ডাউনটাউন বিশ্ববিদ্যালয়ৰ 15 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন। বিহু নাচে বিশ্ব ৰেকৰ্ড কৰাৰ পিছত এইবাৰ বাগৰুম্বা নাচে বিশ্ব ৰেকৰ্ড গঢ়িবলৈ আগবাঢ়িছে বড়ো লোকসকল। নলবাৰীৰ প্ৰয়াত ডাক্তৰ চন্দ্ৰকান্ত তালুকদাৰৰ সোঁৱৰণি ষষ্ঠবাৰ্ষিক ফুটবল খেল প্ৰতিযোগিতা আৰম্ভ। নলবাৰী গৰ্ডন খেলপথাৰত অনুষ্ঠিত ফুটবল খেল উপভোগ কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। ঢেকিয়াজুলিৰ শ্যামাগুৰি চাহ বাগিচাত চেম্পিয়ন ট্ৰফি ফুটবল টুৰ্ণামেণ্টৰ শুভাৰম্ভণি। সংস্কৃত গৱেষক গোলাঘাটৰ ডিম্বেশ্বৰ শইকীয়ালৈ শ্ৰীমন্ত শংকৰদেৱ গৱেষণা বঁটা। উত্তৰ পূব ফিজিঅ'থেৰাপী প্ৰেক্টিচনাৰ ফৰামে পালন কৰিলে বিশ্ব ফিজিঅ'থেৰাপী দিৱস। বেষ্ট আপকামিং ফিজিঅ'থেৰাপিষ্ট এৱাৰ্ড বঁটা প্ৰদান অনুষ্ঠানত প্ৰতীক্ষা ফিজিঅ'থেৰাপী মহাবিদ্যালয়ৰ মুৰব্বী অধ্যাপক ডঃ উৰ্বশী ভট্টাচাৰ্যই বঁটা প্ৰদান কৰে।
মহানগরীর রুক্মিণী গাঁও রাজহুয়া প্রেক্ষাগৃহত অনুষ্ঠিত নর্থ ইস্ট ইন্ডিয়া সুপার মডেল প্রতিযোগিতা। সোমবারের খানাপড়া পশু চিকিৎসা মহাবিদ্যালয় খেলপথারত অনুষ্ঠিত হয়েছে শ্রী শ্রী রুদ্র মহাযজ্ঞ আর কমেশ্বরী মহা আরাধনা। পঞ্জাবত দিন্দুপুরতে চিলনী চোরা সন্ত্রাস চিলনী চোরা এগারী যুবতীর মোবাইল লো পলায়ন করার সময়তে সাহসী যুবতীয়ে দেখালে পরাক্রম। দেওবারে অন্ত পড়ল পেরা অলিম্পিক গেমস 2024। 17 সংখ্যক পেরা অলিম্পিক গেমসত ভারতে এইবার 18 নম্বর স্থান দখল করে 29টা পদক লাভ করে। পেরা অলিম্পিক উৎসত 94টা স্বর্ণসহ 220টা পদক লাভ করে শীর্ষ স্থান দখল করে চীনে। 19 সেপ্টেম্বরের অনুষ্ঠিত হব ভারত বাংলাদেশের মাজত শৃঙ্খলার প্রথমখন টেস্ট ম্যাচ। ভিয়েটনামত ইয়াগি টাইফুন নামের সাগরীয় ধুমুহায় চলাইছে ধ্বংসলীলা। এই সাগরীয় ধুমুহার কবলত পড়ি এই পর্যন্ত 24 জন লোকে হেরুয়াইছে প্রাণ। আর এয়া আছিল দ্রুত সংবাদ। নমস্কার। ওয়েদার রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। রিপোর্ট প্রেজেন্টেড বাই সানরাইজ। আরে ভাই, এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি? সরু কালের প্রায় ব্যবসায় করে আছো। সর্বোত্তম টিএমটি এটু মাই থান স্টিল নহয়, সস্তা হয় বস। স্ট্রং মানে মাই থান স্টিল। ঠিক যতন বর